নমস্কাৰ বন্ধু বান্ধৱীসকল ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ আজি মল মাহৰ ডাঙৰ একাদশী সন্ধিয়া কৰক এই উপায় দেখিব চমৎকাৰ বন্ধু বান্ধৱীসকল আজি সাতাইছ ছেপ্টেম্বৰ দেওবাৰৰ দিনা পদ্মিনী একাদশী আৰু এইবাৰ যিহেতু মল মাহত এই একাদশী পৰিছে সেয়েহে এই একাদশীৰ মহত্ব আৰু অধিক বৃদ্ধি পাইছে সেয়েহে এইদিনা যদি কিছুমান সৰু সৰু উপায় কৰে তেন্তে আপোনাৰ জীৱনলৈ ধন বৈভৱ সমৃদ্ধি আহিব আজিৰ এই ভিডিঅ'ত এনে দুটামান উপায়ৰ বিষয়ে ক'ম যি উপায় কৰিলে আপোনাৰ জীৱনলৈ মনে বিচৰা পৰিৱৰ্তন আহিব একাদশী ব্ৰতক সকলো ব্ৰতৰ ভিতৰতে সৰ্বশ্ৰেষ্ঠ ব্ৰত মনা হয় এই ব্ৰত কৰিলে জীৱনলৈ কোনো ধৰণৰ সমস্যা নাহে সকলো ক্ষেত্ৰতে সফলতা প্ৰাপ্তি হয় তাতে এই মাহ মলমাহ যাক পুৰুষোত্তম মাহ বুলি কোৱা হয় অৰ্থাৎ ভগৱান বিষ্ণুৰ মাহ যাৰ ফলত এই একাদশীৰ মহত্ব আৰু অধিক বৃদ্ধি পাইছে বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব ঘৰুৱা দিশা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল একনটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে তেনেহ'লে পলম নকৰি জানো আহক আজি একাদশীৰ সন্ধিয়া কৰিবলগা দুটামান সৰু সৰু উপায়ৰ বিষয়ে বন্ধু বান্ধৱীসকল মল মাহত তুলসী পূজাৰ বিশেষ মহত্ব আছে কিয়নো এই মাহ ভগৱান বিষ্ণুৰ মাহ আৰু ভগৱান বিষ্ণুৰ তুলসী অতিকে প্ৰিয় ঘৰখনৰ সুখ শান্তিৰ বাবে আৰু ঘৰলৈ যাতে কোনো ধৰণৰ সংকট নাহে তাৰ বাবে আজি সন্ধিয়া তুলসীৰ তলত এগছি ঘিউ চাকি জ্বলাব আৰু ওম নম ভগৱতে বাসু দে বাই নম মন্ত্ৰ জপ কৰি তুলসীৰ চাৰিওফালে এঘাৰ বাৰ নহ'লে সাত বাৰ পৰিক্ৰমা কৰিব শেষত শ্ৰীহৰীৰ ওচৰত প্ৰাৰ্থনা কৰিব যাতে ঘৰখনত সদায় সু শান্তি থাকে আৰু যদি আপুনি ধাৰৰ পৰা মুক্তি পাব বিচাৰে তেন্তে আজি সন্ধিয়া সময়ত আহত গছত এঘটি পানীত অকণমান গুড় মিহলাই অৰ্পণ কৰিব আৰু এগছি মিঠাতেলৰ চাকি জ্বলাব যদি আপুনি আজি একাদশীৰ সন্ধিয়া এই উপায় কৰে তেন্তে অতি সোনকালে আপুনি ধাৰৰ পৰা মুক্তি পাব কিয়নো আহত গছত ভগৱান বিষ্ণু আৰু মা লক্ষ্মীৰ লগতে সকলো দেৱ দেৱীয়ে বাস কৰে শেষত মলমাহ যিহেতু ভগৱান বিষ্ণুৰ মাহ এই মাহত ভগৱান বিষ্ণুৰ পূজা অৰ্চনা কৰিলে বিশেষ ফলপ্ৰাপ্তি হয় বিশেষকৈ একাদশীৰ সন্ধিয়া যদি ভগৱান বিষ্ণুৰ পূজা কৰা হয় তেন্তে দুগুণে ফল পোৱা যায় সেয়েহে আজি সন্ধিয়া ভগৱান বিষ্ণুৰ ফটো বা মূৰ্তিৰ ওচৰত এগছি ঘিউ চাকি জ্বলাব সেই চাকিগছত নডাল শলিতা দিব অৰ্থাৎ এগছি চাকি তাত নডাল শলিতা দি জ্বলাব আৰু সেই চাকিগছি ঘৰৰ প্ৰত্যেকটো কোঠাতে এবাৰ ঘূৰাব এনে কৰিলে ভগৱান বিষ্ণুৰ লগতে মা লক্ষ্মী প্ৰসন্ন হয় আৰু ব্যক্তিৰ সকলো সুখ প্ৰাপ্তি হয় ধনৰ অভাৱ দূৰ হয় বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবচোন তেনেহ'লে আজিলৈ আহোঁ ধন্যবাদ